বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি সাৰে আছা সাৰে আছো আমি আৰু সাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাঁহীৰ বৰষুণ বৰগা ভৰুৰ নাচনৰ তাল ভাগে জনতাৰ চকুৰ পানীৰে মাজনিশা কোণে ৰাজ আলিয়ে দি আক্ষেপ কৰি যায় বিষ্ণুৰাভা নাই নিজান চেলত তুমি সাৰে আছা সাৰে আছে ক্ৰূৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ নয়না তুমি সাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহুৰ পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্ন মুখৰ আজি যে বিহুৰ ৰাতি কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত সুৰ প্ৰাণহীন বিহুতলী বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আবেগৰ ৰূপ মাজনিশা কোণে মৰিশালী জুৰি চিঞৰি উঠে কল্লোল বন্ধু জীৱনৰ কল্লোল দাস কেপিটেল 11 পৃষ্ঠা বাকি মাজনিশা কোন ত্ৰিনয়নে পঢ়ে পোহৰ উদয়াচলত ৰবি নৱজীৱনৰ প্ৰৱেশ দ্বাৰত ইতিহাসৰ সাক্ষী বিষ্ণুৰাভা আকৌ তুলিকা লোৱা ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি যি ছবিত ফুটে হেজাৰ শিল্পীৰ উত্থান অখ্যাতজনৰ আশা আবেগৰ দোল ইটাৰ দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন শেষ নিশা কোণে ৰাজপথেদি ৰিঙিয়াই কৈ যায় অখ্যাতজনৰ বুল লাগি হল হেঙুন হাই তাল ৰঙা তুমি সাৰে আছা আৰু সাৰে আছে তোমাৰ তুলিকা জীৱনৰ চিৰপক্ষী তুমি য'ত আছা সৰু কাৰাগাৰ থিয় একেখনি ইটাৰ দেৱাল আমি য'ত আছো বৰ পতাশাল হত নাক পাখি বন্ধা তোমাৰে আমাৰে বিহু সন্মিলন হবলৈ বেলি নাই হিয়া হালধিৰে দেহ মন ধুই আমি গোট খাম নৱজীৱনৰ পুৱা বিষ্ণুৰাভা সৌৱা ঘূৰণীয়া বেলি ৰঙা মুখ ফুটে সঁচা আবেগত মুক্তিৰ কপৰি শেষ নিশা সেয়া অখ্যাতজনৰ সমদল সমাগত সমস্বৰে ফুটে পোহৰ জীৱন জয়ন্ত